গুড মৰ্ণিং এভৰিওৱান। আৰু এতিয়া বাজিছে ৰাতিপুৱা, মানে ৰাতি 2:30। তো আমি ক'ত গৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাই থাকিব। আৰু এইফালে বৰষুণ দি আছে ৰাস্তাত, অলপ ঠাণ্ডা ঠাণ্ডা পৰিৱেশ। তো আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু বহু দিনৰ মূৰত ভিডিঅ' কৰিছোঁ, আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু এটা ধুনীয়া কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। চাই থাকক তেন্তে ভিডিঅ'টো শেষলৈকে। ফালে আমি টাৰ্মিনেলটো পাই গ'লোঁ। দেখিছেনে কেনেকুৱা ধুনীয়া হয়, গোটেই বেম্বলি বনোৱা হয় এইটো। আৰু তলত আমাৰ বেগ চেকিং হৈ গ'ল আৰু যাম আৰু এতিয়া। আৰু বাকী লগৰবিলাক আহি আছে, ফ্ৰেণ্ডছবিলাক। তুমি কেনেকৈ কৰিছা দেখিছে কি ধুনীয়া নাজাৰা। আৰু আমি ক'ত গৈ আছোঁ সেইটো আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাই গৈ থাকিব। এনেই হ'ব না, ডাইৰেক্ট যাব লাগিব। আৰু এইটো হৈছে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট হয় টাৰ্মিনেল টু। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। বহু দিনৰ মূৰত ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ একদম মানে এয়াৰপৰ্টৰ পৰা। আৰু এইটো হৈছে বেংগালোৰ টাৰ্মিনেল টু ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট। তো আমি ক'ত গৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাই যাব। চাই থাকিব ভিডিঅ'টো শেষলৈকে। বৰ্ডিং পাছ পাই গ'লোঁ, এতিয়া আমি গৈ আছোঁ এয়া এতিয়া হেণ্ডবেগ চেক আছে আৰু এতিয়া আমি গৈ আছোঁ উঠিবৰ কাৰণে। আৰু এতিয়া বাজিছে 7টা। গৈ তোমাক দেখাই দিওঁ, চাওঁ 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 চাওঁ। ফাইনেলি আমি গৈ আছোঁ। তো আপোনালোকক লাহে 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 আমি দেখাই থাকিম দেই এইফালে। Thank you.
আর এতিয়া আমি আহি পাই গলো দিল্লি এয়ারপোর্ট। ইয়াৰ পৰা আকৌ আমি যাম। এতিয়া আমি কোত যাম সেই ডেষ্টিনেশ্যনটো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিলে গম পাই থাকিব। আর কি যে ধুনীয়া দিল্লি এয়ারপোর্টটো, মই প্ৰথমবাৰ আহিছোঁ, বিৰাট ধুনীয়া হয়। আর অলপ টাইম ৰখিব লাগিব, আর এইফালে আমাৰ বেগ লাগেজ চেকিং আছে, সেইখিনি কৰি লৈ পেলাই আমি যাম। আর আপোনালোকে চাই থাকিব ভিডিওটো শেষলৈকে। মই ফার্স্ট টাইম দিল্লি এয়ারপোর্ট আহিছো। দেখাম আপনার অলপমান ইয়ারে ভিউ টু। আর নেক্সট ফ্লাইট আছে আমার 12টা বাজাত, জনায় গেস করব কত গই আছো। এতিয়া আমি নেক্সট ডেস্টিনেশনে যাব কারণে রেডি। এফালে আমার বোর্ডিং স্টার্ট হয়ে গেল। এটা আপনার কত যাম সেইটো তাত গিয়ে দেখাম আসল ডেস্টিনেশন। এইফালে বাকি এইবিলাক কৰি আছে। আর দিল্লীত বহুত বেছি বৰষুণ দিলে দেই, সেইকাৰণে ৱেডাৰটো ভাল হৈ গ'ল। এইফালে গোটেই ফ্লাইট ৰখি আছে আৰু আমি এতিয়া গৈ আছো দেই। কিমান টাইম লাগিব গৈ পাওঁতে? ইণ্ডিয়ান টাইম 11। আৰু তাতে 5টা 15 কিন্তু পুরো পোহৰ হৈ আছে। আর আমার তাতে এতিয়া 9টা বাজিব হল। এতিয়া আমার দিছে এটা স্নেক্স আৰু পৰাঠা, এয়া খাই লওঁ, মই এইটো খুলি লওঁ। আর এইফালে খোৱা মেলা হৈ গ'ল সব, মানে ব্রেকফাস্ট, লাঞ্চ, স্নেক্স, ডিনার সব হৈ গ'ল, যেহেতু আমি লৈ লৈছিলোঁ পেকেজত। আর আপনাদের অলপমান ধরব পাইছে চাগে কত গৈ আছো। মই অলপমান অলপমান হিন্ট স্টে গৈ আছো আপনাদের, আর অলপমান মই ভিউটো দেখাই দিছোঁ আপনাদের। বহুত ডাঙর হয় ফ্লাইটখন, আর যেহেতু বহুত টাইম লাগে গৈ পাওঁতে, মানে আমনিও লাগি যায় আৰু। আর সেয়াই আপনাদের দেখালো অলপ। আর এইফালে ফাইনালি আমি আমার ডেস্টিনেশনত আহি পাই গলো। আর আপনাদের এতিয়া লাহে লাহে জনাই থাকিম আর কতনো আহিছো। আমি চাই থাকবো ভিডিওটো শেষলৈকে, আর ধুনীয়া ধুনীয়া ভিডিও দেখা পাই থাকিব আপনাদের। তো ফাইনালি পৌঁছ গেই। তো মই কৈছিলো ন কত আহি আছো বুলি, ফাইনালি আমি আহিছো চিজাৰলেণ্ড। জাষ্ট লেণ্ড কৰিলো, এতিয়া বাজিছে ৰাতি, আমাৰ তাত 4:30 বাজিছে সকলেই। তো ইয়াতে এতিয়া 7:30 বাজিছে, 7টা সেয়া আৰু দেখাই থাকিম আপোনাক। আর এইটো হৈছে জুৰিখ এয়ারপোর্ট। এতিয়া আমি গৈ আছো মেট্রো, যেহেতু বেগেজৰ কাৰণে যাব লাগিব। ইয়াৰে অলপ সিস্টেমবোৰ বেলেগ হয়, তো সববিলাক গৈ আছো আমি বেগেজ লবৰ কাৰণে। আর আপোনালোকক দেখাই থাকিম অলপমান এয়ারপোর্টটো, কিন্তু বেছিকে ভিডিও মই কৰিব অলপ ভাল লগা নাই, কাৰণ মানুহবিলাক বহুত বেছি হয় আৰু মানে অকণমান ভাল নালাগে ন ফটোকে গৈ পেলাই, সেইকাৰণে অলপমান অকণমান কৰিছোঁ আৰু আপোনালোকক দেখাইছোঁ। আৰু এতিয়া বেগেজ লবৰ কাৰণে গৈ আছো। তো আপনাকে চাওক ভিউটো অকণমান। Very smart.
মেট্রো সেইটো বহুত ডাঙৰ হয় ন এইটো এয়াৰপোৰ্টৰ নাম হৈছে জুৰিক এয়াৰপোৰ্ট আমি ছুইজাৰলেণ্ড আহিছোঁ আৰু বেলেগ ক'ত যাম আপোনালোকক দেখাম বাৰু সেয়া এতিয়া বেগটো প্ৰথম লৈ লওঁ এতিয়া আমি হোটেল গৈ আছোঁ বাছত যাম এইখন আমাৰ বাছ তাতে লাগি ঘৰে আছে এতিয়া গাড়ীবিলাক চাওক নাই ধুনীয়া হয় মানে এতিয়াও পোহৰ হৈ আছে হোটেলখনৰ বাহিৰটো ভালকে দেখাম যেতিয়া ৰাতি আন্ধাৰ হৈ গ'ল যেতিয়া চলো এইটো ৰুম হয় আৰু এইখন আমাৰ বেড হয় বহুত বেছি ডাঙৰ নহয় আৰু ন এখন টেবল দিছে টিভি আৰু এইটো বেক চাইড ভিউ খুলিব নালাগে ৱাশ্ৰুমটো দেখাওঁ ৱাশ্ৰুম ৱাশ্ৰুমৰ লাইটটো ক'ত লাইট হা লাইটটো দি আছোঁ ৱাশ্ৰুমৰ একদম চুটুচা ৱাশ্ৰুম আৰু ইয়াত এটা প্ৰব্লেম আছে ইয়াত মানে অকল হেণ্ড শ্বাৱাৰহে আছে বাকীটোত পটিত মানে পানী নাথাকে এইটো বেচিন আৰু এইফালে মই মানে একদম বিৰাট ভাগৰ লাগিছে ৰাতি 2 বজাৰ পৰা ট্ৰেভেল কৰি কৰি এতিয়া ৰুমত চেঞ্জ কৰোঁ দেখাই আছোঁ